গুড মৰ্ণিং ৱেলকাম বেক টু মাই চেনেল বৰ্ণালি এণ্টাৰটেইনমেণ্ট চ' ফ্ৰেণ্ডছ সকলোৱে কেনেকুৱা আছে আশা কৰোঁ সকলোৱে ভালে আছে আৰু ময়ো ভালে আছোঁ বাৰু মই ইমান এটা ভাল নাই যদিও এতিয়া ভালে আছোঁ কেইদিনমান আগতে মানে মোৰ ফোনটো বহুতেই বেয়া আছিল চ' সেইকাৰণে আপোনালোকৰ মাজলৈ ইমান দিনে আহিব পৰা নাই চ' ভাবিলোঁ আজি আহি আহোঁ আৰু আছোঁ বহুত দিনৰ পিছত কেমেৰাটো অন কৰি হাতত লৈছোঁ বাৰু আজি দেওবাৰ হয় আৰু আজি বতৰটো ইমান এটা ভাল নহয় আৰু কালি ৰাতি মানে মায়ে মানে ধান উখুৱাইছিলে আৰু আজি চাওকচোন আজি বতৰটো কেনেকুৱা মানে আজি একেবাৰে ৰ'দ নাই চ' এই ধানবিলাক মানে কেনেকৈ মানে শুকাব চ' আজি ৰ'দ দিলে মানে অলপমান যদি ৰ'দ হ'লেহেঁতেন তো ধানবিলাক শুকি গ'লে ভাল হ'লেহেঁতেন মানে সেইবিলাক ধান মানে পিছত মানে গোন্ধ ওলাই যাব চ' নাজানো এই ধানবিলাকৰ প্ৰতি কি হ'ব চ' আজি দেওবাৰ দিনা যেতিয়া আজিতো ঘৰত মানে কাম আছে কিছুমান চ' এই চ' দেওবাৰ দিনা মানে এইটো কৰোঁ এনেকুৱা লাগি যায় কোনটো কৰোঁ কোনটো নকৰোঁ এনেকুৱা লাগি যায় চ' দেওবাৰ দিনাখন ময়ো মানে অলপ ফ্ৰী আছোঁ আজি ফ্ৰী মানে আজি দেওবাৰ দিনাখন যেতিয়া কলেজ টলেজ বন্ধ চ' আজি ঘৰতে মানে কাম কাজ কৰি ল'ব লাগে সেইকাৰণে মই মানে ৰাতিপুৱাৰ পৰা মানে কাপোৰ কানি কেইখনমান কাপোৰ কানি ধুই দিলোঁ আৰু গা পানী ধুলোঁ আৰু চুলি ডালো ধুলোঁ চ' আৰু আমাৰ মানে ঘৰ ভাঙিছে মানে দক্ষিণ ছাইডত যিটো ঘৰ আপোনালোকে দেখিছিলে মই আগৰ ভিডিঅ'টো দেখিব পাৰিব যদি দেখা নাই মই লিংকটো ডিছক্ৰিপশ্যনত দি দিম আপোনালোকে চাই ল'ব এই দক্ষিণ পাখৰ ঘৰটো মানে ভাঙিছে আৰু তাত মানে কঁঠাল গছটো মানে ডাঙৰ এটা কঁঠাল গছ আছিলে সেই কঁঠাল গছটো ভাঙি দিছে চ' চাওক মই আপোনালোকক দেখুৱাইছোঁ আৰু তাতে মানে এতিয়া মাটি কাটি আছে ট্ৰেক্টৰেদি চ' চাওক মই চ' এইটো আছিল আমাৰ দক্ষিণ ছাইডৰ ঘৰ আগতে আপোনালোকে দেখিছিলে মোৰ সেই উৰু বিহুৰ আগদিনাখন যেতিয়া ভিডিঅ' কৰিছিলোঁ মই সেইটো ভিডিঅ'ত আপোনালোকে দক্ষিণ ছাইডত যে আমাৰ যিটো ঘৰ আছিলে সেইটো ঘৰ আপোনালোকে দেখিব পাৰিছিলে বাৰু সেইটো ঘৰ এতিয়া ভাঙি দিলে ইয়াত আকৌ নতুনকৈ ঘৰ বনাব আৰু এতিয়া মাটি কাটি আছে আৰু এইটো আছিল ডাঙৰ কঁঠাল গছটো গছটো বাৰু মিডিলত আছিলে সেইকাৰণে গছটো উঠাই দিয়া হ'ল আৰু এইটো গুৰিটো মাই তুলি আছে আপোনালোকক দেখুৱালোঁ যে ঘৰৰ মানে এই ডাঙৰ কঁঠাল গছটো কাটিলে তো এই ডাঙৰ গছৰ কঁঠাল মানে পৰিৱৰ্তে এইয়া গছ লগাইছে ইয়াত এটা কঁঠাল গছ লগা হৈছে কাৰণ আমি এটা গছ কাটিলে তাৰ বিনিময় আমি দহটা গছ মানে গাড়িব লাগে আৰু দহটা নাগাৰিলেও আমি গাড়িব লাগে আৰু এইপিনে এটা এইটো কোমোৰা গছ হয় গাড়িছে আৰু এইপিনে আৰু এটা ডাঙৰকৈ আম গছ লগাইছে দেউতা কাৰণ যিহেতু আমাৰ ঘৰৰ মানে আগৰ প্লেচটো ইমান এটা ভাল নাছিলে এতিয়া যিহেতু প্লেচটো প্লেচ কৰি আছে ঘৰৰ চব গছপুলিটো ৰুব লাগিব এয়া এটা আম গছ লগাইছে আৰু এইপিনে লগাইছে এইটো লেমু গছ চাওক লেমু গছটো বহুত মানে আগতে মানে ৰোৱা আছিলে তাৰ পৰা উঠাই লৈ আনি এইপিনে প্লেচ কৰি সেইটো এই ছাইডত মানে আমাৰ পুখুৰী ছাইডত এনেকৈ লগাইছে তো লেমু গছটো ভালে আছে এতিয়া চাওক আৰু এইপিনে তামোল গছ লগোৱা হৈছে চ' এনেকুৱাই আৰু এইখন ফুৰিব মানে এনেকৈ এনেকৈ লাহে লাহে গাছ গাড়িলেহে পিছত মানে প্লেচটো ভাল হ'ব চ' তেনেকুৱাই চ' ফ্ৰেণ্ডছ এতিয়া মই ভাত পানী খাম আৰু ভাত পানী খোৱাৰ পিছত মই আজি এটা ঘৰৰ পেলনীয় বস্তুৰ দ্বাৰা মই এটা বস্তু বনাম চ' এই বস্তুটো আপোনালোকে ঘৰত বনাব পাৰিব চ' মই আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰিম তো তাৰ কাৰণে আপোনালোকৰ ভিডিঅ'টো শেষলৈকে চাব লাগিব তেনেহ'লে আপোনালোকক অকণমান ৱেইট কৰক মই ভাত পানী খাই আহি লগ পাই আছোঁ চ' ফ্ৰেণ্ডছ মই আজি যিটো বস্তু বনাম সেইটো হৈছে পট ডিজাইন আৰু এনেকুৱা পট ডিজাইন চ' মানে এনেকুৱা পটটো চবৰে ঘৰতে থাকে আৰু এইটো এনেকুৱা পট ডিজাইন বনাবলৈ মোক এনেকুৱা এটা পট লাগিব মানে এনেকুৱা এটা সৰু কলহ লাগিব আৰু মই ইয়াত কিছুমান ৰং লৈছোঁ চাওক ইয়াত বিভিন্ন ধৰণৰ ৰং কালাৰ আছে চ' মোক যিটো যিটো লাগিব মই সেইটোৱে ইউজ কৰিম চ' তেনেহ'লে চাই থাকোঁ ভিডিঅ'টো অলপ ডাঙৰ ব্ৰাছ ল'ব বাৰু মোৰ ব্ৰাছৰ সেইটো মানে অকণমান সৰু চ' যিকোনো মই সেইটো দিয়ে কাম চলাম
এটা মই ইয়ার উপর হোয়াইট রঙের মই ডিজাইন করে আপনাদের চাই সো फ्रेंड्स মই এটা স্টেপ হই গল এটা মই নেক্সট স্টেপত আহিম সো সাউ এটো মই কমপ্লিট হৈ গৈছে এটা পিছৰ ডিজাইনটো বনা আপোনালোকক দেখুৱাইছো তো চাই থাকক So friends, more than next extra for my goal, I will buy this. So buy this. You can see the color. Let's see. So পট ডিজাইন কমপ্লিট হৈ গ'ল আৰু চাওক ইয়াই মোৰ চিম্পল পট ডিজাইন এতিয়াও বাৰু কমপ্লিট হোৱা নাই আৰু অকণমান বাকী আছে চ' সেয়াও মই আপোনালোকক দেখুৱাম আৰু তাৰ আগতে আপোনালোকক এবাৰ দেখুৱাইছোঁ আৰু এনেকুৱা মই দুটা পট ডিজাইন কৰিছোঁ চ' আপোনালোকে মোক ক'বচোন কোনটো বেছি ভাল লাগিছে আৰু আপোনালোকে এনেকুৱাকৈ ঘৰত সজাই ৰাখিব পাৰিব সো ফ্রেন্ডস ফাইনালি মই দুটা পট ডিজাইনেই কমপ্লিট হৈ গ'ল আৰু চাওক ইয়াই হ'ল ফাইনেল লুক আৰু মই ওপৰত এনেকৈ ফুলেৰে সজাই ৰাখিছোঁ আপোনালোকে ফুল বা এনেকুৱা বস্তু এনেকৈও সজাই ৰাখিব পাৰে চ' আপোনালোকক কেনেকুৱা লাগিছে ক'ব আৰু মই ওপৰত যে এনেকৈ চিলিমিলিবোৰ দিছোঁ ন এইবোৰ কিন্তু ৰাতি লাইটৰ পোহৰত কিন্তু জ্বলি উঠে আৰু দেখিবলৈ কিন্তু বহুত ধুনীয়া লাগে চ' আপোনালোকেও এনেকৈ ঘৰত সজাই ৰাখিব পাৰে যদি ভাল লাগিছে তেনেহ'লে এটা লাইক কৰিব আজি মোৰ চিম্পল পট ডিজাইনটো আপোনালোকক কেনেকুৱা লাগিল আশা কৰিছোঁ আপোনালোকক ভালে লাগিছে যদি ভাল লাগিছে তেনেহ'লে প্লিজ এটা লাইক কৰি দিব আৰু নিজৰ বন্ধু বান্ধৱীৰ মাজলৈ শ্বেয়াৰ কৰিব এইটো বহুত চিম্পল হয় আৰু মানে আমাৰ ঘৰত যেতিয়া পূজা পাৰ্বণ বা এনেকুৱা তিথি হৈ যোৱাৰ পিছত মানে এনেকুৱা সৰু সৰু মানে কলহ বা পট এনেকুৱা আমাৰ ঘৰত কিন্তু থাকিয়ে যায় চ' এইবিলাকে আমি প্লাই নিদি বা মানে অপকাৰীত ব্যৱহাৰ নকৰি আমি এনেকৈ সজাই ৰাখিব পাৰোঁ মানে এনেকৈ ডিজাইন কৰি ঘৰত ৰাখিবলৈ হ'লে বহুত দেখিবলৈ বহুত ধুনীয়া হয় আৰু মানে বিভিন্ন কাজতো ব্যৱহাৰ কৰিব পাৰি চ' সেয়াই আৰু মই এনেকৈ ঘৰত সজাই ৰাখোঁ আৰু সেইকাৰণে ভাবিলোঁ আপোনালোককো দেখুৱাই দিওঁ যদি আপোনালোকক ভাল লাগিছে তেনেহ'লে আপোনালোকক ঘৰত ট্ৰাই কৰিব পাৰে চ' ভিডিঅ'টো আৰু দীঘল নকৰি ইয়াতে সামৰিছোঁ তেনেহ'লে আজিৰ আহিছোঁ লগ পাই আছোঁ অন্য এটা ভিডিঅ'ৰ সৈতে বাই বাই